Guys, so my gari kinilo Lamborghini Ferrari. Lamborghini. Wow. আমি বেলেগৰ গাড়ীত দৌৰে দি আছো এটা গাইছ ইয়াত সোমাই আহিলোগে Hello and welcome back to my channel. So আজি আকৌ বহুত দিনৰ মূৰত So আজি হৈছে 25th of March আৰু আমি 6M Zoology Department of Dibru College আমি ওলাইছো নামচাইলে অকণমান পিকনিক নিচিনা অকণমান ফিল্ড ট্ৰিপ নিচিনা সো বলো আপোনালোককো লগত লৈ যাওঁ তো আমি প্ৰথম চাগে 7 কিলোমিটাৰ ৰিজৰ্ট এখন আছিল তাত যাম তাৰপিছত গোল্ডেন পগোৰা যাম হেনেকৈ ঘূৰি ঘূৰি ক'ত যাম আপোনালোকেও চাই যাব সো ইয়া ষ্টে টিউন ফৰ দ্যাট Maxi Oi, fala ni tinggal এতিয়া আমি প্ৰথম ধাবাত আমি খোৱাৰ কাৰণে মানে কথা পাতি লৈছোঁ যে আহি পিনে আমি খাম তো ফাৰ্ষ্ট এতিয়া আমি গোল্ডেন পগোৰা সোমামগৈ তো পোৱাগৈ নাই এতিয়া খানা কথাটো পাতি লৈছোঁ মানে আগতীয়াকৈ কৈ থৈছোঁ যে ইমান গাল আছোঁ ন তো অৰ্ডাৰটো আগতে দি পিনে যাম দেন গোল্ডেন পগোৰা দেন 7 কিলোমিটাৰ দেন আকৌ আমি ঘূৰি পিনি খাম দেন আমি যাম তো চাই থাকিব আৰু ডাইৰেক্ট গোল্ডেন পগোৰা লগ পাই আছোঁ এতিয়া আহি পাই গ'লোঁ সি গোল্ডেন পগোৰা এখন আমাৰ বাছ পুৰা ষ্টল লাগি আছে একদম ৰ'দ দিছে মজা লাগিছে এয়া পাই গ'লোহি আমি গোল্ডেন পগোৰা মই অলৰেডি ইয়াৰ ব্লগ দিয়া আছে মোৰ যদি নাই চোৱা আপোনালোকে লিংক দি দিম বাৰু এতিয়াও অকণমান ক্লিপছ দেখাই দিম ধুনীয়াকৈ গোল্ডেন পগোৰা যিহেতু চবৰ লগত আহিছোঁ অকণমান দেখাওঁ মই আউটফিটো দেখুওৱা নাই আপোনালোকৰ আউটফিটো দেখাব আছে চ' লেটছ গ' ফটো চটো মাৰিম আৰু ধুনীয়াকৈ তাৰপিছত আমি 7 কিলোমিটাৰ যাম তাতে পানীত নামিম এগেইন ফূৰ্তি হ'ব সেইদিনা নিচিনাই চ' চাই থাকিব আৰু এইটোতো আমি আহোঁতে বনাই আছিলোঁ এতিয়া কি ধুনীয়া লাগিছে ধুনীয়া প্ৰীতি এই ঠিক এইটো সোমাব চাম বাৰু এইটো পিছত চাম আগতে ফটো মাৰি লৈছোঁ এইফালে ইয়াত সোমাই আহিলোঁগৈ তাৰপিছত এতিয়া আহি আছোঁ খোজকাঢ়ি অকণমান আগলৈ যাওঁ এতিয়া ফটো মাৰোঁগৈ গড গাইজ কি দেখি গ'লোঁ ইয়াত নামচাইত এইফালে গোল্ডেন পগোৰাৰ ওচৰতে এই গাল ছুপাৰ কাৰ্ছ আছে অ' মাই গড মই তোমালোক দেখাই আছোঁ বোলো কি মোৰ চাই মজা লাগিছে মাই গড মজা লাগিছে কেইখন আছে খোলাই আছে যাওঁ নেকি মজা লাগিছে গাইজ অডি লেম্বৰগিনি ফেৰাৰী অ' মাই গড আৰু আগলৈ যাওঁ কি আছে চাওঁগে লেটছ গ' মজা লাগিছে মোৰ চলাব মন গৈছে মোৰ কেতিয়া জানো হ'ব এখন গাড়ী ডাইৰেক্ট ছুপাৰ কাৰ কিনিম মই ৰাইজ ৱাও আমি বেলেগৰ গাড়ীত দৌৰে দি আছোঁ এতিয়া গাইছ so মই গাড়ী কিনিলোঁ Lamborghini Ferrari ইমান গাল মোৰ স্বাগতত আছে কি চাৰ্জ মজা লাগিছে একদম দিল মানে খুশ হৈ গৈছে মোৰ ব্লেকৰ ৰঙাখন লগত ফটো এখন মাৰিলোঁ ইনষ্টাগ্ৰামত দেখি পাব মজা আছে গাইজ মাত শুনক RPM এনে খালি ফটোখন ধুনীয়া উঠে কৈ দিলে ৰ'ব এই গাড়ীখন যাব চাগে মানে এইখন এখন ৰেষ্টুৰেণ্ট হয় যোনটো মানে এইটো চাইডে আই থিংক ৰাস্তা আছে এইফালৰ পৰা আহে এইফালৰ পৰা তলৰ মৰা আছে তো যাব নোৱাৰিলোঁ কিন্তু অ' মা কি মজা মাত দিছে জাষ্ট শুনিব আই হোপ এইফালে চলি যাওক আৰু মই আপোনালোকক দেখাব পাৰোঁ এখন চব দাবী গাড়ী অ'
মাত শুনি শুনি যাওঁ আৰু চবকে চাম এতিয়া বাই বাই Oh, we for excuse me, will you take me with you? I will cook you. I will cook you. Cook you? For you. I will cook you for you. I will cook for you. Oh my. Oh, যেতিয়া খান হে গৈছে কৈ আছে ৰ যেতিয়া খান আছে আৰপিএম দিছা পুৰা দিছা ও গুছি গ'ল ওয়াও গোটেইবোৰ যাব এতিয়া মজা লাগিছে বল চলে যাও চলো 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 ও গোল কি বাই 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 ও বাই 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 ও বাই পুৰা আমাৰ ওচৰত বজাই দিছে মজা লাগিছে মোৰ গাড়ী কেতিয়া হ'ব গাইজ মই ল'ম এদিন ল'ম চিয়'ৰ ল'ম গাইজ এইটো বনাই আছে যোনটো কৈছিলোঁ এইটো এণ্ট্ৰি হোৱাই নাই এতিয়ালৈকে চ' ন' এণ্ট্ৰি লিখা আছে চ' যাবতো নোৱাৰি কিন্তু ফটো মাৰিছোঁ আৰু সেইটোৱে কাম কিন্তু গাড়ীকেইখন দেখি মানে বেলেগে হেৰি কৰি দিছে এতিয়া পাছত এতিয়া আমি গৈ আছোঁ পানীত নামি মই একদম ৱাটাৰ বেবী হয় মই পানী বহুত ভাল পাওঁ চ' আমি পানীত নামি এতিয়া মানে এইডোখৰ অলপমান পানী হৈ গ'ল চ' বাছ আহিব নোৱাৰে তো আমি এইডোখৰ মানে ভিতৰত খোজকাঢ়িবলগীয়া হৈছে তো গৈ আছোঁ আৰু ছাতি লৈ লৈ বহুত গৰমত চাগে 5 মিনিটৰ খোজ দেখাইছে আৰু লেটছ চি তাৰপিছত পামগৈ আৰু 7 কেম অহা নাই চ' 7 কেমৰ পৰা দৌৰটো আপোনালোকক দিম তাৰপিছত পানীত নামিম আৰু বোলো চৰি আহি পাই গ'লোহি 7 কিলোমিটাৰ ৰেজৰ্ট পানী দেখি এক্সাইটেড চবে বেয়া এক্সাইটেড লেটছ গ' মজা আহিছোঁ মজা লাগিছে সেইফালে গৈ আছে হুট সেইফালে মজা মজা এতিয়া আমি আজি পানীত নামিম বোলে হৈ গ'ল আৰু এনজয় কৰিলোঁ যিমানখিনি দেখি পাইছে আপোনালোকে মই ব্লগত দি দিম কাৰণ মোৰ ফোনটো পানীত দিয়া নাই মইতো পানীত নামিলোঁ চ' যিমানখিনি পাওঁ ব্লগটো দেখাম তো ইয়াৰ পৰা এতিয়া ওলাইছোঁ কাৰণ অলৰেডি 2:30 হৈ গ'ল খাব লাগে ভোক লাগি গৈছে চ' বোলক এতিয়া কি খাবলৈ যাওঁ ডাইৰেক্ট তোমাৰ পানীত নামি কেনেকুৱা লাগিলে বহুত মজা লাগিলে পুৰা তিতি মেলি আকৌ আহিম দেই ইয়াতে ফ্ল'টিং হৈছে মানচিয়ে কয় এতিয়া এইটো মানচিৰ কামেৰাত আহিছিলোঁ আমি প্ৰিয়াক্ষী চুপাৰ মই বহুত ভাল লাগিলে আকৌ আহিম দেই মই নেতা বনিম কবি সেইটোৱে ফিউচাৰ পুৰা আমি পুৰা নামি দিলোঁ তললৈকে মই পুৰা এনজয় কৰিলোঁ আপোনালোকে টানি টানি লৈ গৈছিলে গাইছে
আমি নাংগা মানুহ চ' আমি এতিয়া নামচাই সোণোৱাল ধাবালৈ আহিছোঁ তাতে আমাৰ অলৰেডি কোৱা আছিলে তো এতিয়া খাবলৈ যাওঁ আৰু ডাইৰেক্ট ভাতখন ধুই লওঁ A few moments later.